উচিত নহয়। আইন আমিয়ে বনাইছো, আপনাদেরকে বনোৱা নাই। জনসাধারণের কারণে আইন বনাইছে, সকলের কারণে সমান। লোকসভা সমষ্টিসমূহ 25 বছৰ মূৰে মূৰে পুনৰ নিৰ্ধাৰণ হয়, পুনৰ গঠন কৰে। কিন্তু আইন শৃংখলাজনিত পৰিস্থিতিৰ কাৰণে বহুত দীঘলীয়া সময়ৰ পিছতহে আজি বিধানসভাৰ পুনৰ নিৰ্ধাৰণ হৈছে, 45-46 বছৰৰ পিছত। 1977 চনত অসম বিধানসভা পুনৰ নিৰ্ধাৰণ হৈছিল বা লোকসভা পুনৰ নিৰ্ধাৰণ হৈছিল, আৰু 1977 চনৰ আগলৈকে মৰিগাঁও বিধানসভা সমষ্টিটো জনজাতিভাৱে সংৰক্ষিত আছিলে। কিন্তু গুভা মৌজাটোত এতিয়াৰ আজি সময়ৰ জাগীৰ সমষ্টিত আছিল, কিন্তু সেই সময়ত মৰিগাঁও বিধানসভা অন্তৰ্ভুক্ত আছিলে। গুভা মৌজাটো জাগীৰলৈ কাটি নি মৰিগাঁও সমষ্টিটো মানে সাধাৰণ সমষ্টিলৈ ৰূপান্তৰ কৰে। সেই যে কি নহওক, 45 বছৰৰ পিছত মৰিগাঁও বিধানসভা সমষ্টিটো ঐতিহাসিক পটভূমি ভিত্তিত জনজাতিভাৱে সংৰক্ষণ কৰিব লাগে, প্ৰথম কথা। দ্বিতীয় কথাটো, ৰহা জাগীৰত মধ্য অসমতে দুটাকৈ সমষ্টি, বিধানসভা সমষ্টিৰ অনুসূচিত জাতিসকলৰ বাবে সংৰক্ষিত হৈ থাকিল 45 বছৰে। আমি বিচাৰোঁ সংৰক্ষণ নীতিৰ ভিত্তিত ৰহা জাগীৰ সমষ্টিক সংৰক্ষণ মুক্ত কৰিব লাগে, নতুবা জনজাতিৰ বাবেহে সংৰক্ষণ কৰিব লাগে। কাৰণ এই অঞ্চলত ঐতিহাসিকভাৱে তিৱাসকলৰ ৰজাদিনীয়া সামাজিক প্ৰথা মানে চহৰী গুভাকে ধৰি 7000-5000 ৰজাসকলে সামাজিকভাৱে ইয়াতে প্ৰচলন কৰিছিল, ৰাজত্ব কৰিছিল, সামাজিক ব্যৱস্থাৰ মাজত ৰাজতন্ত্ৰ আছিলে। ৰজাদিনীয়া সামাজিক প্ৰথা মতে এই অঞ্চলৰ যিহেতু তিৱাসকলৰ হয়, তিৱাসকলৰ ভূমি হয়, বাঘ ভালুকৰ লগত তিৱাসকলক আজো ককাহঁতে ককাহঁতে এই হাবি জংঘল চাফা কৰি ৰাজ্য পাতিছিল, গাঁও পাতিছিল, এই অঞ্চলটো আমাৰ হয়। কিন্তু সংৰক্ষণ নীতিৰ ভিত্তিত অনুসূচিত জাতিৰ বাবে ৰহা জাগীৰত 45 বছৰে সংৰক্ষণ হৈ থাকিল। আমি আশা কৰোঁ সেই অঞ্চলটো এতিয়া আমাৰ বাবেহে সংৰক্ষণ কৰিব লাগে, যিহেতুকে তিৱা স্বায়ত্ব পক্ষৰ গঠন হোৱা আজি 28 বছৰ হ'ল। এই অঞ্চলত ডিমৰীয়া, মৰিগাঁও, হোজাই, নগাঁও, এই অঞ্চলত অসমৰ 48টা ট্ৰাইবেল বেল্ট ব্লকৰ ভিতৰত 17টাই এই মধ্য অসমত আছে। গতিকে ঐতিহাসিক পটভূমি, এই অঞ্চলৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ দখল, প্ৰভুত্বৰ স্বাৰ্থত, সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত বিধানসভাৰ আসনসমূহ সংৰক্ষণ হ'ব লাগে, বিশেষকৈ তিৱা স্বায়ত্ব পৰিষদ এলেকাত। গতিকে আমি আশা কৰোঁ সময় থাকোঁতে নিৰ্বাচন আয়োগ তথা ৰাজনৈতিক যিসমূহ যিসকলে ৰাজনীতি কৰে, অসম চৰকাৰ, ভাৰত চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰক, অন্ততঃ মৰিগাঁও বিধানসভা সমষ্টিৰ জনজাতিৰ বাবে সংৰক্ষণ কৰক, জাগীৰ আৰু ৰহা এই দুয়োটা সমষ্টিকে সংৰক্ষণ মুক্ত কৰক, এইটো আমাৰ দাবী। আৰু আমাৰ সমস্যা সমাধান নোহোৱালৈকে, আৰু আমি বিধানসভাৰ জনজাতিসকলৰ বাবে সংৰক্ষণ নোপোৱালৈকে আমি আমাৰ সংগ্ৰাম তীব্ৰ বা তীব্ৰতৰভাৱে আগুৱাই লৈ যাম। আলোচনা হৈছে, প্ৰতিশ্ৰুতি দিছে, কিন্তু অহা 11 তাৰিখলৈ শুনানি আছে, আৰু বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতিটো অসম চৰকাৰ মুখ্যমন্ত্ৰীজনে দি আহিছে। অসমৰ মুখ্যমন্ত্ৰীয়ে 2020 চনৰ পৰাই তিৱৰ বা মিচিংসকলৰ ষষ্ঠ অনুষ্ঠাতনৰ প্ৰস্তাৱ কেন্দ্ৰীয় চৰকাৰ প্ৰেৰণ কৰি ত্ৰিপাক্ষিক বৈঠক অনুষ্ঠিত কৰিম বুলি প্ৰস্তাৱ প্ৰেৰণ কৰিম বুলি প্ৰতিশ্ৰুতি দিছিল 2020 বা 2023 চনলৈ, 3টা বছৰ দেখোন তাৰ ভেকু ভাওনা হ'ল। গতিকে এই মুখ্যমন্ত্ৰীগৰাকীয়ে সদিচ্ছাই যদি কাম কৰে, ভূমিপুত্ৰ খিলঞ্জীয়া স্বাৰ্থত যদি অন্ততঃ মৰিগাঁও বিধানসভা সমষ্টিৰ জনজাতিৰ বাবে সংৰক্ষণ নকৰে, তেনেহ'লে আমি ভাবিম তেওঁ ভুল, খিলঞ্জীয়া বিৰোধী, অসমীয়া জাতি বিৰোধী, ভূমিপুত্ৰ বিৰোধী, তেওঁ এজন বহিৰাগত বাংলাদেশীক প্ৰতিনিধিত্ব কৰা এজন মুখ্যমন্ত্ৰী, আৰু তেওঁ নিজে বহিৰাগত, নিজে বাংলাদেশ। ছাত্ৰখন আদি কৰি 7টা আমি জনগোষ্ঠীয় সংগঠনে আজি যোৱা 20 জুন তাৰিখে নিৰ্বাচনী আয়োগ বিধানসভা সমষ্টি ডেলিমিশ্যন কমিশ্যনৰ যিটো খচৰা ওলালে, এই খচৰাটোত আমাৰ আটাইকেইটা সংগঠনে আমি অসন্তুষ্ট হৈছোঁ। তাৰ প্ৰতিবাদত আজি আমি দুঘণ্টীয়া অৱস্থান ধৰ্মঘট পালন কৰিছোঁ। ইতিমধ্যে আৰম্ভণিতেই আমাৰ এই মৰিগাঁও যিটো সদৰ সমষ্টি, এই মৰিগাঁও সদৰ সমষ্টিটো জনজাতিৰ বাবে সংৰক্ষিত আছিলে। গতিকে ৰাজনৈতিক চক্ৰান্ত কৰি 77ৰ সময়ত যি ডেলিমিশ্যন কমিশ্যন হ'ল, তাত আমাৰ যিবিলাক কম্পেক্ট এৰিয়া আছিলে, এই আমাৰ জনজাতীয় যিবিলাক কম্পেক্ট এৰিয়া আছিল, এই কম্পেক্ট এৰিয়াবিলাকক খণ্ড বিখণ্ড কৰি আমাক কি কৰা হৈছিল, জনসংখ্যা ভিত্তিত নিশকটীয়া কৰি তোলা হৈছিল। আৰু সেই সময়তে আমাৰ এই যিখন সংৰক্ষিত
বিধানসভা সমষ্টি এই সমষ্টিটো ভাঙি ভাঙি দিয়া হৈছিল। গতিকে আজি পুনৰবা এখন খসুৱা ওলাইছে, যিখন খসুৱাৰ নেকি পুনৰবা সেই একেটা ব্যৱস্থাকে হাতত ল'লে চৰকাৰে। গতিকে আমি আমাৰ এই মঞ্চৰ পৰা আমি চৰকাৰক গৰিহণা দিছোঁ। আজি আমি মধ্য অসমত আমাৰ মৰিগাঁও জিলাৰ তিনিটা সমষ্টিৰ ভিতৰত আমি সদৰ সমষ্টিটো জনজাতিভাৱে সংৰক্ষিত কৰিব বিচাৰিছিলোঁ, কাৰণ যিহেতু আমাৰ এটা ক্লু আছে, কাৰণ এইখন এই সমষ্টিটো আগতেই জনজাতিভাৱে সংৰক্ষিত হৈছিল আৰু এই সমষ্টিটোত 60% জনজাতি ভোটাজ আছে আৰু এই এই সমষ্টিটোত এই মধ্য অসমত তিৱাৰ সাতুৰজা পাচুৰজাই এটা সময়ত কি কৰিছিল, শাসন কৰিছিল আৰু ইয়াতে এখন পৰিষদীয় জনসংখ্যা ভিত্তিত এখন পৰিষদ আছে, তিৱা পৰিষদ আছে, তৎসত্ত্বেও ইয়াত এখন সদৰ সমষ্টিত এই মৰিগাঁও সদৰত কিহৰ কাৰণে সংৰক্ষিত নহ'ল, আমাৰ এটা এইটো এটা দুৰ্ভাগ্যজনক বিষয়। এইটো চৰকাৰে আমাক পৰিচালনামূলকভাৱে বাৰে বাৰে অন্যায়ভাৱে এই ব্যৱস্থাটো কৰিছে। গতিকে আমি আটাইকেইটা জনগোষ্ঠীয় সংগঠনে একত্ৰিত হৈছোঁ আৰু এই ব্যৱস্থাটো যেতিয়ালৈকে আমাৰ এই মৰিগাঁও সদৰ সমষ্টিটো সংৰক্ষণ নহয় তেতিয়ালৈকে আমাৰ আন্দোলন অব্যাহত থাকিব। ইতিমধ্যে আমি আন্দোলনৰ কাৰ্যসূচী কৰিছোঁ আৰু অনাগত দিনত আমাৰ বিশাল গণসমাৱেশ আছে, তাৰপিছতে আমি মধ্য অসম বন্ধ দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। মুঠতে যেতিয়ালৈকে চৰকাৰে ইয়াৰ কোনো সুদূৰ সিদ্ধান্ত এটা নলয়, সুসিদ্ধান্ত এটা নলয়, তেতিয়ালৈকে আমি আমাৰ আন্দোলন অব্যাহত ৰাখিম। যোৱা 25 জুনত আপোনালোকৰ মুখ্যমন্ত্ৰীৰ সৈতে কিছু আলোচনা মিলিত হৈছিলে, মুখ্যমন্ত্ৰীয়ে কি আশ্বাস প্ৰদান কৰিছে? গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আশ্বাস প্ৰদান কৰিছে, এনেকুৱা আশ্বাস ইয়াৰ আগতেও বহুবাৰ প্ৰদান কৰিছে। গতিকে আমি এই আশ্বাসত সন্তুষ্ট নহয়। যেতিয়ালৈকে এইটো 11 তাৰিখে ইয়াৰ ব্যৱস্থাটো আমাৰ এই সমষ্টিটো সংৰক্ষণ হোৱা বুলি স্বীকৃতি প্ৰদান নকৰে তেতিয়ালৈকে আমি আশ্বস্ত নহয়।